প্রবল ভয়ঙ্কর রূপ ধারণ করেছে ঘূর্ণিবতাহ দেনাই। বিশ্বার দিকে আগবাঢ়িছে সাগরীয় ঘূর্ণি দেনাই। ঘণ্টাত ১১০ৰ পৰা ১২০ কিলোমিটাৰ বেগত আহিছে দেনাই। আজি নিশাৰ ভিতৰত উৰিষ্যাত প্ৰৱেশৰ সম্ভাৱনা আছে ঘূর্ণিবতাহ দেনাই। ইতিমধ্যে উড়িষ্যা আর পশ্চিমবঙ্গত রেড এলার্ট জারি করা হয়েছে। সাগরত ২ মিটার উপরলৈকে জোয়ার উঠার সম্ভাবনা, যার উড়িষ্যা আর পশ্চিমবঙ্গর উপকূলীয় অঞ্চলসমূহত প্রচন্ড বৃষ্টিপাতের লগতে বলিছে ধুমুহা বতাহ। উফন্দি উঠিছে বঙ্গোপসাগরের জলপৃষ্ঠ। বৃহস্পতিবারে মাজনিশার পৰা ২৫ অক্টোবরের পুৱালৈ ভয়াবহ রূপ ধারণ করার সম্ভাবনা আছে দেনাই। ঘূর্ণিবতাহৰ গতিবেগ আর অধিক বৃদ্ধি হওয়ার সম্ভাবনা আছে বলে প্রকাশ করেছে কেন্দ্রীয় বতৰ বিজ্ঞান কেন্দ্রই। উত্তর পশ্চিম দিশলৈ গতি করা ঘূর্ণি দেনা শুক্রবারে পুৱাৰ ভাগত পশ্চিমবঙ্গ আর উড়িষ্যার মাজেৰে পার হয়ে যাওয়ার সম্ভাবনা আছে। আজি নিশার ভিতর ঘণ্টাত ১০০ পৰা ১২০ কিলোমিটার বেগত ঘূর্ণিবতাহ দেনা প্রবেশ করার সম্ভাবনা আছে উপকূলীয় অঞ্চলত। ঘূর্ণিবতাহৰ ফলত ইতিমধ্যে বঙ্গ আর উড়িষ্যাত বৰষুণে ধারণ করেছে তীব্র রূপ। আগন্তুক দুর্যোগের প্রতি লক্ষ্য রাখি উড়িষ্যা বঙ্গকে ধরে ৫খন রাজ্যত ৫৬টা দল নিয়োগ করা হয়েছে দুর্যোগ প্রশমন বিভাগের ফালৰ পৰা। উপকূলীয় অঞ্চললৈ গতি করার সময় সাগর পৃষ্ঠত ২ মিটার উপরলৈকে জোয়ার উঠার সম্ভাবনা আছে, যার উপকূলীয় অঞ্চলের বাসিন্দাসকলক নিরাপদ স্থানলৈ স্থানান্তরিত করা হয়েছে। ঘূর্ণি দেনাৰ বাবে মাছমৰীয়াসকলক সতর্কবাণী। সাগরলৈ নাযাবলৈ মাছমৰীয়াক ইতিমধ্যে নির্দেশ দিছে প্রশাসনে। সাগরলৈ মাছ মাৰিবলৈ যোৱা সকলো মাছমৰীয়াক উভতি আহিবলৈ নির্দেশ দিছে উপকূলৰক্ষী বাহিনীয়ে। উড়িষ্যা আৰু পশ্চিমবঙ্গৰ দুর্যোগ প্রশাসনে ২খন ৰাজ্যৰ উপকূলসমূহ বন্দৰসমূহত ইতিমধ্যে হাই এলার্ট জারি করেছে। और एक ऑनर फिशरमैन को कॉल करके समझा रहे हैं आप लोग फिशिंग नहीं जाइए, आपका जो नेट है बोर्ड है उसको अच्छी तरह से बांध के रखिए साइड में। सागरीय घूर्णिबताह देनार বাবে উড়িষ্যা পশ্চিমবঙ্গত ২০০ৰো অধিক ৰেল বাতিল কৰা হৈছে। বাতিল কৰা হৈছে কেইবাখনো বিমানৰ যাত্ৰা। উড়িষ্যাত ২৪ আৰু ২৫ অক্টোবৰ এই দুদিনৰ বাবে বন্ধ ঘোষণা কৰিছে উচ্চ ন্যায়ালয়। যিকোনো পৰিস্থিতিৰে মোকাবিলা কৰিবলৈ দুৰ্যোগ প্ৰশমন বিভাগ আৰু সেনাবাহিনী উপকূলৰক্ষী সাজু হৈ আছে। ইফালে বংগোপসাগৰত সৃষ্টি হোৱা সাগৰীয় ঘূৰ্ণিবতাহ দেনাৰ প্ৰভাৱ অসমত পৰিছে। পুৱতি নিশাৰ পৰা বতৰ ডাৱৰীয়া হৈ পৰিছে অসমত। ইতিমধ্যে পুৱাৰে পৰা ঠায়ে ঠায়ে পাতলীয়া বৰষুণ হোৱা দেখিবলৈ পোৱা গৈছে। ২৬ অক্টোবৰলৈ ৰাজ্যত বৰষুণৰ আগজাননী বতৰ বিজ্ঞান কেন্দ্ৰৰ। গুৱাহাটী মহানগৰীতো বিভিন্ন ঠাইত পুৱাৰে পৰা আৰম্ভ হৈছে কিনকিনীয়া বৰষুণ। ব্যুৰ' ৰিপৰ্ট, News18 অসম নৰ্থ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই QR কোড। Google Play Storeতো পাব এই News18 এপ।